হাই ফ্ৰেণ্ডছ মই দীপুনাথ আৰু আমি এই ভিডিঅ'ত আলোচনা কৰিম আপোনাৰ যদি ফেচবুকত ফলোৱাৰছ বেছি আছে বা ফি ইউটিউবত ছাবস্ক্ৰাইবাৰ বেছি আছে নতুবা ইনষ্টাগ্ৰামত ফলোৱাৰছ বেছি আছে ঠিক আছে চ' সকলোকে আপোনাৰ বিজনেছৰ বিষয়ে বা আপোনাৰ ডিটেইলছ আপোনাৰ কিমান ছ'চিয়েল মিডিয়াৰ প্ৰফাইল আছে ঠিক আছে আপোনাৰ ইমেইল ফোন নম্বৰ আপোনাৰ এড্ৰেছ সকলো জনাবৰ কাৰণে আপোনাৰ অসুবিধা হ'ব পাৰে ঠিক আছে চ' গোটেইখিনি ডিটেইলছ আপুনি গুগলত এটা বিজনেছ প্ৰফাইল হিচাপে ক্ৰিয়েট কৰিব পাৰিব চ' ইয়াৰ নাম হৈছে পিপুল কাৰ্ড নতুবা ইয়াক আপুনি ক'ব পাৰে পাব্লিক প্ৰফাইল চ' ইয়াক আমি বনাবৰ কাৰণে গুগলত যাব লাগিব গুগলত আপোনাৰ নামটো লিখি দিলে আপোনাৰ ডিটেইলছ পাই যাব আপুনি কি কাম কৰে আপুনি ক'ত পঢ়িছিলে কি কথা সকলোখিনি তাত ওলাই যাব আপোনাৰ ফলোৱাৰছখিনিৰ কাৰণে সুবিধাৰ হয় যে আপোনাক কণ্টেক্ট কৰিবৰ কাৰণে ঠিক আছে আপোনাৰ ইমেইল ক'ত বিচাৰি ফুৰিব তেওঁলোকে ঠিক আছে চ' আপোনাৰ নাম্বাৰ পাব ইমেইল পাব আপোনাৰ চেনেলবিলাক পাব ঠিক আছে ফেচবুক টুইটাৰ ইনষ্টাগ্ৰাম সকলোবিলাক ছ'চিয়েল মিডিয়াৰ লিংক তাত লগাব পাৰিব ঠিক আছে আপোনাৰ যদি ৱেবছাইট আছে তাতে ইণ্টিগ্ৰেট কৰিব পাৰিব ঠিক আছে চ' এই প্ৰচেছখিনি আমি জানিবৰ কাৰণে আমি মোবাইল স্ক্ৰীণত যাম আৰু আপুনি ইয়াৰ একজাম্পল এটা দেখিব পোনপ্ৰথমে চ' মই ইয়াত দেখাই দিম মোৰ প্ৰফাইলটো কেনেকৈ দেখিব পাৰিছে ঠিক আছে চ' মই বৰ্তমান ইউটিউবটোহে তাত আপলোড কৰিছোঁ মানে ইণ্টিকেট কৰিছোঁ ঠিক আছে চ' আপোনাৰ যদি ডিফাৰেণ্ট ডিফাৰেণ্ট ছ'চিয়েল মিডিয়াৰ প্ৰফাইল আছে চ' তাত ইণ্টিকেট কৰি ল'ব আপোনাৰ সুবিধা হ'ব ঠিক আছে ছ' বন্ধুসকল এই ভিডিঅ'টো সম্পূৰ্ণ চাওক যাতে আপোনাৰ ভৱিষ্যত এটা ভাল গ্ৰথ আহে আপোনাৰ ইউটিউব নতুবা ফেচবুক পেজ বা আপোনাৰ ইনষ্টাগ্ৰাম প্ৰফাইলত চ' বন্ধুসকল আশা কৰোঁ আপুনি এই প্ৰফাইলটো বনাই ল'ব এই ভিডিঅ'টো সম্পূৰ্ণ চাই পেলাই যদি ভাল পায় তেতিয়াহ'লে লাইক কৰিব নতুবা বেয়া লাগিলে ডিছলাইক কৰিব পাৰে যাতে মই গম পাওঁ মই বনোৱা ভিডিঅ'টো কিমান আপোনাৰ কাৰণে সুবিধা হৈছে আপোনাৰ বাবে কিমান উপযোগী হৈছে ঠিক আছে চ' মই আশা কৰোঁ কমেণ্টত কিবা লিখিব অপোন হ'ল মই আহি গৈছোঁ মোবাইল স্ক্ৰীণত আৰু আপুনি আপোনাৰ ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব ঠিক আছে যিটো গুগল ক্ৰম হয় সেইটো অ'পেন কৰি ল'ব নতুবা আপুনি বেলেগ ব্ৰাউজাৰটো অ'পেন কৰিব পাৰে ঠিক আছে ছ' ইয়াত লিখিম আমি গুগল ডট কম গুগল ডট কম টাইপ কৰাৰ পিছত আপোনাৰ এনেকৈ আহিব আপুনি ইয়াত এটা কথা লক্ষ্য কৰিব যিটো আপোনাৰ সোঁহাতৰ কণাত তাত এটা বটন আছে সেইটোত ক্লিক কৰিব আপোনাৰ ইমেইলটো যিটো আপোনাৰ নামত ইমেইল আছিলে ঠিক আছে চ' সেইটোহে আপুনি চিলেক্ট কৰি ল'ব চ' মোৰ তাত কেইবাটাও ইমেইল আছে চ' যিটো মোৰ নামত আছে সেইটোত ক্লিক কৰিছোঁ ডিপু নাথ যিটো হৈছে নাথ ডিপু চেভেণ্টি এট দিমেইল ডট কম সেইটোত ক্লিক কৰি লৈছোঁ আৰু ইয়াত মই লিখি দিম মোৰ নামটো ডিপু নাথ ঠিক আছে চ' দ্বীপুনাথ লিখাৰ পিছত আপোনাৰ নতুবা আপুনি ধৰি লওক বেলেগ এটা ইমেইলত আপোনাৰ নাম লিখি আছে তেতিয়াহ'লে আপোনাৰ তাত এনেকৈ নোলাব ঠিক আছে আপোনাৰ এইখিনি ওলাব কিন্তু আপুনি এইসমূহত দেখি আছে এট ইয়ৰ চেল্ফু গুগল চাৰ্চ সেইখিনি অপচন নোলাব ঠিক আছে চ' আপুনি আপোনাৰ নামত যিটো ইমেইল আছে সেইটো চিলেক্ট কৰি লৈহে এইখিনি কাম কৰিব পাৰিব ঠিক আছে চ' এই কামটো কৰিলে আমি কেনেকুৱা ৰিজাল্ট পাম আমাৰ বিষয়ক লৈ চ' ইয়াত ভিঅ' এক্সাম্পল দিয়া আছে ডিজিটেল মাৰ্কেটিং প্ৰফেচনেল হয় তেওঁ হায়দৰাবাদত বসবাস কৰে চ' তেওঁৰ বিষয়ে অলপ লিখা আছে কিহত কাম কৰে ক'ত পঢ়িছিলে হোমটাউন কি ৱেবছাইট ছ'চিয়েল মিডিয়া প্ৰফাইলবিলাক চব লিখা আছে মানে দিয়া আছে ঠিক আছে চ' আমি এনেদৰে এটা পাব্লিক প্ৰফাইল বনাম নতুবা ইয়াক পিপুল কাৰ্ড বুলিও কোৱা হয় চ' ইয়াক কৰিবৰ কাৰণে আমি গ্ৰেট ষ্টাৰ্টেট সেইটোত ক্লিক কৰি দিম বাটনটোত চ' ইয়াত ক্লিক কৰাৰ পিছতে আমাৰ সমূহত এনেকুৱা আহিব ক্ৰিয়েট ইয়ৰ পাব্লিক কাৰ্ড ঠিক আছে ক্ৰিয়েট ইয়ে পাব্লিক প্ৰফাইল চ' এইটোত বনোৱা এটাই বেনিফিট মানে চিমিলাৰ একেদৰে যেনেকৈ বিজনেছ কাৰ্ড থাকে তেনেকুৱা ধৰণৰ ধৰি লওক ছ' মোৰ নামটো ডিটেক্ট কৰি লৈছে নেমৰ অপচনটোত চ' য'ত আমাৰ ষ্টাৰ ৱাৰ্ক এটা আছে চ' সেইটো আমি কনফাৰ্ম মানে ফিল আপ কৰিব লাগিব ছ' লোকেশ্যনটো হৈছে আমাৰ গুৱাহাটী গুৱাহাটী আছাম টাইপ কৰি দিলোঁ মই কি কৰোঁ মই এজন আচামিছ ইউটিউবাৰ ছ' মই ইয়াত লিখি দিছোঁ আচামিছ ইউটিউবৰ চ' আপুনি কি কাম কৰে সেইবিলাক ইয়াত লিখিব পাৰে ঠিক আছে চ' লিখি দিলে আপোনাৰ কাষ্টমাৰ হওক বা আপোনাক বিচাৰি উলিয়াব বিচৰা মানুহে আপুনি কি কি কাম কৰে সেইবিলাক সকলো জানিব ঠিক আছে চ' কৰ্পৰেশ্যনটো হৈছে আপুনি ইয়াত একজাম্পল হিচাপে দিছে ইঞ্চুৰেঞ্চ এজেণ্ট আপুনি কি কাম কৰে সেইটো বিচাৰিছে চ' মই ইয়াত ইউটিউবাৰ ত ইউটিউবাৰে বুলিয়ে লিখিম ইউটিউব আৰ ইউটিউবাৰ ছী এটা আহি গৈছে ইউটিউবাৰ ৱৰ্ক উইথ ইউটিউব ইউটিউব বুলিয়েই লিখিলোঁ এডুকেশ্যন ক'ত কৰিছিলোঁ ক'ত পঢ়িছিলোঁ সেইটো খুলিছে মৰিগাঁও মৰিগাঁও কলেজ হোমটাউন মৰিগাঁও সকলোবিলাক মৰিগাঁৱেই হয় মোৰ মৰিগাঁও আচাম ৱেবছাইট বৰ্তমান নাই ছ'চিয়েল প্ৰফাইল হৈছে মোৰ ইউটিউব চেনেল আছে চ' ইউটিউব লিখি দিছোঁ আৰু ইয়াত আপোনাৰ লিংকটো পেষ্ট কৰিব পাৰে ঠিক আছে চ' ইউটিউব ডট কম অলৰেডি লিখা আছে শ্লেছ চেনেল এইখিনি লিখিব পাৰে মানে এইখিনি মই কাটি দিম চ' কাটি দিয়াৰ লগতে এইখিনি ওলাব পাৰিছে ইউটিউব ডট কম শ্লেছ চেনেল শ্লেছ ইউ চি ভি এনেকৈ আছে ঠিক আছে চ' মই বৰ্তমান ছেভ কৰি দিছোঁ আপুনি নহ'লে বা এড অন আদাৰ প্ৰফাইল আছে তাত গৈ পেলাই আপুনি ফেচবুক ইনষ্টাগ্ৰাম লিংকডেন প্ৰিণ্ট্ৰেছ ছাউণ্ড ক্লাউড এই সকলো টুইটাৰ এই সকলোবিলাক প্ৰফাইল এড কৰি ল'ব পাৰে ঠিক আছে চ' মই বৰ্তমান এটাতে ৰাখিছোঁ ছেভ কৰি দিছোঁ আৰু কৰি দিয়াৰ লগতে মোৰ বিচাৰিছে ৱেবছাইটটো নাই বাৰু ইমেইলটো বিচাৰিছে ইমেইলটো ক্লিক হৈ আছে মানে চিলেক্ট হৈ আছে অলৰেডি ফোন নম্বৰটো চিলেক্ট হৈ আছে ৱেবচাইট নাই মই প্ৰিভিউ কৰি দিছোঁ প্ৰিভিউ কৰোঁতে এনেকৈ ওলাইছে মোৰ বৰ্তমান প্ৰফাইলটো ওলোৱা নাই কোনো কথা নাই সেইটো প্ৰফাইল চিলেক্ট হৈ আছে ওলাই যাব নিশ্চয় ঠিক আছে চ' মই ইয়াত ছেভ কৰি দিছোঁ বাছ ইমানে কাম ইয়াতকৈ আৰু দেখিব পাইছে ছাক্সেছ য়ৰ চাৰ্চ কাৰ্ড হেজ বিন আপডেট এণ্ড উইল এপেয়াৰ ইন চাৰ্চ ৰিজাল্ট চৰ্টলি ঠিক আছে চ' ভিউ ছাৰ্চ কাৰ্ড ছ' ইয়াত ক্লিক কৰি দিছোঁ ছ' বন্ধুসকল দেখিব পাৰিছে এনেদৰে ওলাব আপোনাৰ প্ৰফাইলটো যেতিয়া আপোনাৰ নামটো গুগলত কোনোবাই ছাৰ্চ কৰে ঠিক আছে ছ' মোৰ ইয়াত ছ'চিয়েল কণ্টেক্ট কৰিবৰ কাৰণে মোৰ ফোন নম্বৰ আছে ইমেইল আছে মেছেজ কৰিব পাৰে ইউটিউব আছে সকলোতে কণ্টেক্ট কৰিব পাৰে ঠিক আছে ছ' মই ইয়াত একজামল হিচাপে মোৰ নামটো ইয়াত টাইপ কৰি চাওঁ বৰ্তমান আপডেট হৈছে নে নাই ঠিক আছে চ' ডিপুনাথ ডিপু নাথ টাইপ কৰি দিছোঁ আৰু ওলাই নে নোলায় মই চাম বাৰু বৰ্তমান নিশ্চয় ওলাইছে বৰ্তমান আৰু ইয়াত ইডিট কৰিব অপশ্যন আহিছে ঠিক আছে চ' এইখিনি আপুনি কাম কৰি ল'লে আপোনাৰ যিবিলাক ফল'ৱাৰ্ছ ঠিক আছে ফেচবুকতে হওক বা ইনষ্টাগ্ৰামতে হওক বা ইউটিউবতে হওক যিবিলাক ফল'ৱাৰ্ছ মানে ছাবস্ক্ৰাইবাৰ সেইসকলে আপোনাৰ বিষয়ে অধিক জানিবৰ কাৰণে সুবিধা হয় ঠিক আছে চ' আশা কৰোঁ বন্ধুসকল আপোনালোকে এই কনচেপ্টটো বুজি পাইছে যে কেনেদৰে আপোনাৰ পিপল কাৰ্ড নতুবা বিজনেছ কাৰ্ড বুলিয়ে ধৰি লওক এটা বনাব পাৰে গুগলৰ লগত